অসমত গুৰিলৈকে হিপাইছে হিজবুল মুজাহিদিনে। লামডিং উৰুৱাই দিয়াৰ পৰিকল্পনা আছিল হিজবুলৰ। গুৱাহাটীতো চলিছিল হিজবুলৰ সদস্য ভৰ্তি অভিযান। হিজবুলৰ অসমৰ দায়িত্বত আছিল কুখ্যাত কমৰুদ্দিন। কানপুৰত কুখ্যাত হিজবুল মুজাহিদিনৰ দুৰ্ধৰ্ষ কেদাৰ কামৰুজ জামান উৰফে কমৰুদ্দিনৰ গ্ৰেপ্তাৰৰ পিছতেই থৰহৰি কম্পমান অসম আৰক্ষী। অসমত কমৰুদ্দিনৰ তিনিটা সহযোগীক আৰক্ষীয়ে জালত পেলোৱাৰ পিছতেই স্পষ্ট হৈ পৰিছে হিজবুল মুজাহিদিনৰ ভয়ংকৰ তৎপৰতাৰ বাস্তৱ ছবিখন। বিগত 48 ঘণ্টাত হোজাইতেই গ্ৰেপ্তাৰ হৈছে কমৰুদ্দিনৰ তিনিটা সহযোগী। এইটো বিলকুল আছে, আমাৰ জিলাত আগৰ চাৰিটা মানুহ আগৰ হিজবুল মুজাহিদিনৰ এটা কেডাৰ আৰু তিনিটা মানুহ আগৰ এৰেষ্ট হৈ আছে, তেতিয়াতো নেটৱৰ্ক আছেই আছে। আৰু কিমান ডাঙৰ আছে, গোটেই অসমত ক'ত ক'ত আছে, এইটো বস্তু ওলাব কাৰণে গোটেই যি অসম পুলিচ আছে এইটো কাৰ্য কৰি আছে। যমুনামুখৰ শাহনৱাজ আলম, লংকাৰ উদালিৰ ছাইদুল আলম, হোজাইৰ উমৰ ফাৰুক, এই দুটা আৰু কালি যি আমি এৰেষ্ট কৰিছিলোঁ শাহনৱাজ, এই তিনিটাজন আছিলে কনষ্টেণ্ট টচত আছিলে, কমিউনিকেশ্যন কণ্টিনিউৱাছলি কৰি আছিলে। কমৰুদ্দিনক কেইবাটাও স্থানত কুটাঘাটৰ দায়িত্ব দিছিল হিজবুলে। হিজবুলৰ প্ৰথম টাৰ্গেট আছিল লামডিং। ধৃত তিনিটা সহযোগীৰে সঘন যোগাযোগ আছিল কমৰুদ্দিনৰ। কামৰুজ মাজতে তাকে বেলেগ বেলেগ এৰিয়াৰ ৰেকি কৰিবৰ কাৰণে এইটো প্লানিঙৰ কাৰণে দিছিলে। আমি গম পাইছোঁ কি এইটো টাৰ্গেট এৰিয়া হিচাপে মতলব লামডিং ফাৰ্ষ্ট আছিলে। কেৱল ইমানেই নহয়, আৰক্ষী নিৰাপত্তা আৰক্ষীয়ে গিজ গিজাই থকা গুৱাহাটী মহানগৰীটো চলিছিল হিজবুল মুজাহিদিনৰ সদস্য ভৰ্তি প্ৰক্ৰিয়া। আগষ্ট মাহত গুৱাহাটীলৈ আহিছিল কমৰুদ্দিন। কুখ্যাত কামৰুজে লৈছিল সদস্য ভৰ্তিৰ দায়িত্ব। ল'ৰা নাই বুলিহে কামৰুজ গুচি গ'ল, মানে সি আহিছিলে মানে মানুহ যোগাৰ কৰিবলৈ, সি আহিছে মানে মানুহ যোগাৰ কৰিব, অৰ্গেনাইজেশ্যনটো ইয়াত ষ্টাৰ্ট কৰিব বুলি আহিছিলে। যুৱ সদস্য ভৰ্তিত বেছি গুৰুত্ব দিছিল কুখ্যাত সন্ত্ৰাসবাদী সংগঠনটোৱে। এই কুখ্যাত সন্ত্ৰাসবাদী সংগঠনটোৰ আন আন সদস্যৰ সন্ধানত আৰক্ষীয়ে অব্যাহত ৰাখিছে জোৰদাৰ অভিযান। আৰু গোটেই অসমত হিজবুল মুজাহিদিনৰ কিমান ডাঙৰ নেটৱৰ্ক আছে, ক'ত ক'ত এনেকৈ ৰেডিকেলাইজ কৰি আছে যি আমাৰ য়ং মাইণ্ড আছে, এইটো কাৰণে আমি তদন্ত কৰি আছোঁ। ধনৰ লোভ আৰু বিভিন্ন কৌশল প্ৰয়োগ কৰি সংগঠনত সোমাব খোজা যুৱকক আকৃষ্ট কৰে হিজবুল মুজাহিদিনে। কমৰুদ্দিনৰ ধৃত সহযোগী উমৰ ফাৰুকৰ বিস্ফোৰক ভাষ্যত ওলাই পৰিছে এই সকলোবোৰ তথ্য। কমৰুদ্দিনক সন্ত্ৰাসবাদী বুলি আগৰ পৰাই জানিছিল উমৰে। 30,000 টকা দি উমৰ ফাৰুকৰ ঘৰত আছিল কমৰুদ্দিন। কমৰুদ্দিনৰ লগত গৈছিল ধৃত শাহনৱাজ। হোজাইৰ ঢোলমাৰীৰ উমৰৰ ঘৰত 5 দিনকৈ বাহৰ পাতিছিল কমৰুদ্দিনে। এমাহ আগত যমুনামুখত শাহনৱাজৰ সৈতে নামাজ আদায় কৰিছিল কমৰুদ্দিনে। কিন্তু হিজবুলত সদস্য ভৰ্তিৰ অভিযান সফল নোহোৱাত উমৰৰ পৰা টকাও গোটাই লৈছিল কমৰুদ্দিনে। একো কৰা নাই, খালি থাকিছে মোৰ ঘৰত। জানেনে এইবিলাক কাম যে সি কৰে, কামৰুজে কৈ দিব, গম পাইছে। পইচা কিমান দিছিল আপুনি? 30,000 দিছিলে, কিন্তু এটো আকৌ লৈ ল'লে। উল্লেখযোগ্য যে বৃহস্পতিবাৰে উত্তৰ প্ৰদেশৰ কানপুৰত উত্তৰ প্ৰদেশ আৰক্ষী আৰু এণ্টি টেৰৰিষ্ট স্কোৱাডৰ জালত পৰিছিল কুখ্যাত সন্ত্ৰাসবাদী গোট হিজবুল মুজাহিদিনৰ অসমৰ দুৰ্ধৰ্ষ কেদাৰ কমৰুদ্দিন। দুৰ্ধৰ্ষ সন্ত্ৰাসবাদীটোৰ বিস্ফোৰক স্বীকাৰোক্তিৰ পিছতেই অসম আৰক্ষীৰ জালত পৰিছে কমৰুদ্দিনৰ তিনিটা সহযোগী। ইয়াৰ পিছতেই পোহৰলৈ আহিছে অসমত হিজবুলৰ ভয়ংকৰ তৎপৰতাৰ ইটোৰ পিছত সিটো বিস্ফোৰক তথ্য। নগাঁৱৰ পৰা নীলোৎপল বৰা, হোজাইৰ পৰা প্ৰণৱ শৰ্মা আৰু টবকাৰ পৰা আব্দুল হাকিম, নিউজ 18 অসম নৰ্থ ইষ্ট।